সংঘৰ 18 বছৰীয়া এখন প্ৰতিযোগিতা ইয়াত অংশগ্ৰহণ কৰিবলৈ পাই মই নিজে ধন্যবাদ দিছোঁ যে সম্পূৰ্ণ গাঁৱলীয়া এই যিটো প্ৰতিযোগিতা উন্নত মানদণ্ডৰ পাতিছে তেওঁলোক মানদণ্ডৰ পাত্ৰ আমাৰ ল'ৰা ছোৱালীৰ যিবিলাক প্ৰতিভা আছে বিকাশ হ'বলৈ চৰ্চাৰ প্ৰয়োজন এনেধৰণৰ প্ৰতিযোগিতাৰ প্ৰয়োজন এই মহান কামটো জ্ঞানজ্যোতি যুৱ সংঘই কৰিছে মই আশা কৰিছোঁ আমাৰ ল'ৰাৰ প্ৰতিভা বিকাশ হৈ ইয়াত প্ৰতিষ্ঠিত হ'বলৈ সক্ষম হ'ব মৌনাকুৰি জ্ঞানজ্যোতি ক্লাবে এইদৰে আজি বহু বছৰ আগৰ পৰা এইদৰে খেল অনুষ্ঠিত কৰি আহিছে প্ৰথম পৰ্যায়ত ইয়াত নৰাৰে আৱৰি থকা এখন পথাৰ আছিলে লোকৰ পতাত থকা এখন পথাৰ আছিলে সেই পথাৰখন এটা সময়ত জ্ঞানজ্যোতি ক্লাবে হুঁচৰি গাই অৰ্থ সংগ্ৰহ কৰি এই মাটিডোখৰ লোৱাৰ এটা চিন্তা কৰিলে তাৰ পিছতেই সন্মানীয় চতিয়া সমষ্টিৰ বিধায়কগৰাকীয়ে এই যুৱকসকলৰ মাজত আহি যি যুৱকসকলৰ যি পৰিশ্ৰম এই পৰিশ্ৰম দেখি তেখেত সন্তুষ্ট হৈ এই যি আমাৰ খেলপথাৰ এই খেলপথাৰখন তেখেতে পূৰ্ণাংগ কৰি দিয়াৰ দায়িত্ব ল'লে আৰু বৰ্তমান সময়লৈকে তেখেতে আমাৰ এই খেলপথাৰখন তেখেতে যি আগবাঢ়িবলগীয়া যিখিনি কাম তেওঁ সম্পূৰ্ণভাৱে আজি তাৰিখলৈকে সহযোগিতা আগবঢ়াই কৰি আহিছে আৰু খুব কম দিনৰ ভিতৰত আমাৰ এই খেলপথাৰখন এখন মিনি ষ্টেডিয়ামলৈ তেখেতে পৰিৱৰ্তন কৰিম বুলি আমাক কথা দিছে আমিও আশাবাদী যে তেখেতৰ কথাই এটা সুন্দৰ ৰূপ ল'ব এই অঞ্চলত এখন খেলপথাৰ সুন্দৰভাৱে গঢ় লৈ উঠিব সেই কথাটো আমি আপোনালোকৰ আগত আজিৰ তাৰিখত ক'ব পাৰোঁ আৰু মৌনাকুৰি জ্ঞানজ্যোতি ক্লাবে অকল খেলৰ মাজতেই সীমাবদ্ধ নাথাকি সংস্কৃতিৰ দিশতো বিভিন্ন দিশত আগবাঢ়ি গৈ থাকে অসমৰ বিভিন্ন প্ৰান্তত মৌনাকুৰি জ্ঞানজ্যোতি ক্লাবে হৰিনামৰ জৰিয়তে এটা চিনাকি নাম হিচাপে জ্ঞানজ্যোতি ক্লাব হ'ব পাৰিছে সেই কথাখিনি আমি আজিৰ তাৰিখত আপোনালোকৰ আগত ক'বলৈ পাই আমি নিজেই গৌৰৱান্বিত হৈছোঁ।